ফাইল আহিছে অ জুনিয়া এইটোৱে লাগে আমাক ন অফ হোৱাইট হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু মই সেই কামুৰি কামুৰি চাওকচোন মুখখনৰ অৱস্থা শেষ হৈ গৈছে এতিয়া 9:30 বাজিলে কিন্তু আমি চাহ খাবই পোৱা নাই ঘৰৰ কামৰ কাৰণে মানে কি হৈছে মিষ্টাৰে পটককৈ কিবা আনিব লাগে পুটি নে কি আনিব লাগে তেনেকৈ গুচি গ'ল আৰু কিটচেনৰ পৰা মানে গেছ আৰু কি কয় বাৰ্ণাৰখন উঠাই বেলেগ এটা ৰুমত আনিলে এইফালে চিলিণ্ডাৰৰ পৰা এইডালটো খোলা আছে ন মই লগাব নাজানো সেইকাৰণে চাহ খাবই পোৱা নাই এতিয়ালৈকে আৰু সকলোকে স্বাগতম জনাইছোঁ চাহনাজ লাইভৰ অন্য এক নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল লাগে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব লগতে যিসকলে মোৰ চেনেলত নতুনকৈ আহে প্লিজ ছাবস্ক্ৰাইব কৰি দিব বলক তেতিয়াহ'লে ভিডিঅ'টো এনেকৈ কণ্টিনিউ কৰোঁ আৰু চাওক এইফালে কালাৰ কৰিয়ে আছে কিন্তু কমপ্লিট হোৱাই নাই আজি চাৰিদিনমানৰ পৰা কামে কৰি আছে বহুত বাকী আছে আৰু বহুত বেছিয়ে বাকী আছে মানে ফাৰ্ষ্ট কোট হৈছে তাৰপিছত ছেকেণ্ড কোট মাৰিব চিৰিজ মাৰিব চিৰিজ মাৰিলে ক'বই নালাগে ইমান লেতেৰা হয় তেনেকৈ মানে কিবাকৈ খানা পিনা বনাই ৰাতিটো কি কয় কিটচেনতে বনাওঁ দিনত হ'লে তলত তেনেকৈ বনাই বনাই খাই আছোঁ কিটচেনটো হৈ গৈছে আৰু কিন্তু দেখাব পৰা পৰিস্থিতিত নাই ইমান লেতেৰা হৈছে তথাপিও এটা ঝালাক দেখাই দিওঁ ন এইফালে মিষ্ট্ৰীয়ে কাম কৰি আছে এইটো ৰুম হৈ গৈছে ফাইনেলকৈ মৰা আৰু এই বাথৰুম এইটো এটা বাথৰুমটো পূৰা লেতেৰা হৈয়ে আছে মানে এই বাহিৰৰ ফালে প্লাষ্টাৰ কৰোঁতে মচলাবিলাক চিটকি চিটকি আহি মানে গোটেই ফ্ল'ৰত পৰিছিলে এইবিলাক টাইলছ ক্লিনাৰ দি চাফা কৰিব লাগিব ডিছকালাৰ হোৱাৰ নিচিনা হৈ গৈছে আৰু আজি আমাৰ আৰু আমাৰ মাহীও আহি আছে ময়ে মাতিছিলোঁ মই কৈছোঁ মোৰ ইমান কষ্ট হৈ আছে অকণমান মিষ্ট্ৰীটো মোৰ ফালে চাই আছে ভাবিছে কিবা ভুকি আছে ফোনত আম্মাকো কি কৈছোঁ আম্মাকো মাতিছিলোঁ মানে মই কৈছোঁ মোৰ ইমান কষ্ট হৈ আছে মানে বস্তুবিলাক খেলি মেলি হৈ আছে ন আম্মা আহিলে অকণমান হেল্প হ'লে হয় কিন্তু কাম নাহিব কাৰণ কালাৰ হোৱাই নাই কালাৰ হোৱাৰ পিছতহে চাফাটো কৰিব পৰা যাব ন তথাপিও আহিলে ভাল লাগিব আৰু অকণমান আৰু মই আপোনালোকক অকণমান দেৰিকৈ লগ পাম এতিয়া অলপ ৰুমটো চাফা কৰোঁ মানে বিচনাবোৰ তোলাই নাই মই এইবিলাকে চাই আছোঁ মিষ্ট্ৰীয়ে কাম কৰা ফ্ৰিজৰ অৱস্থা খাৰ ক'ত বাচ মেৰিছে ইমান দিন ভিডিঅ' কৰাৰ লগে লগে একদম তুফান আহি গৈছে হা হাই কৈ দিয়া হাই এভৰিৱান হাই এভৰিৱান দিয়া যোৱা পিতা চেণ্ডেলটো খুলি যাবা দেই লেতেৰা হৈছে ন বৰষুণ দিছে হাই এভৰিৱান ভিডিঅ'বিলাক আধৰুৱা আধৰুৱাকৈ কৰি থকা হৈছে আৰু এতিয়া মগৰিবৰে আজান দিব কিন্তু মই গায়ে ধোৱা নাই মানে ইমান কাম মিষ্ট্ৰী জাষ্ট গৈছে সেই কালাৰৰ মিষ্ট্ৰী আৰু মানে বেচিনৰ কাৰণে অকণমান জাগা এৰি থোৱা আছিলে টাইলছ লগাব টাইলছটো আমাৰ অনা নাছিলে এদিনা গৈ কেনে টাইলছটো আনিলোঁ তাকে আজি লগাব হৈছে এইখিনি চাফা কৰিয়ে মই গাটো ধুম আৰু আন্ধাৰ হৈছে নেকি লাহে লাহে এই তই বেলেগত ৰাখি দিয়া নেকি এই দৰ্জাখনত ৰাখি দিয়া দৰ্জাখনৰ ওচৰত তাতে ৰাখি দিয়া বুজি পোৱা নাই কি কৈছোঁ
হব থাকি যাব হ্যালো এভরিওয়ান ভিডিওবিলাক ভালকে করিব পৰা নাই মানে যোৱা কালি অলপ তাৰপিছত আজি অলপ এনেকৈ মিলাই মিলাই কৰিব লগা হৈছে আম্মাহঁত আহিছিলে যে আজি গ'লগৈ আম্মাহঁতৰ লগতো ভিডিঅ' কৰা নহ'ল মোৰ এতিয়া মনটো বহুত বেয়া লাগি আছে কিন্তু উপায় নাই আৰু ভাল নালাগে ন অকলে অকলে কোনোবা এজন মানুহ থাকিলে ভাল লাগে আৰু তাইও আছিলে কিন্তু তাইৰ স্কুল খুলিবই ৰাতিটোতো ক'ব নোৱাৰো সেইকাৰণে তাইও গ'লগৈ মোৰ মনটো আৰু কি ক'ম আৰু আপোনালোকক মানে বহুত বেছিয়ে বেয়া ভাত চাতো খাব মনে জানে ৰাতিপুৱা আম্মাহঁতৰ লগতে এটা ৰুটি খাইছিলোঁ এতিয়া ভাত পানী নবনাওঁ ৰাতিটো অকণ ভাত আছে যদি ভোক লাগে এইখিনিয়ে খাই ল'ম আৰু ঘৰৰ অৱস্থাটো একদম শেষ মানে পূৰা চিৰিজ মাৰি একদম ধূলি ধূলি পূৰা বগা বগা হৈ গৈছে এতিয়া আকৌ প্ৰাইমাৰ মাৰিব প্ৰাইমাৰ মাৰি কালি নহ'লে কালি নামাৰে চাগে পৰহিমানৰ পৰা এইটো ৰুমো আছে ন বেডৰুমৰ এইটো চিলিংটো বাকী আছে এইফালে কমপ্লিট কৰি লৈ মানে এইটো ছাইডে ধৰিব কালি নহ'লে পৰহিমানৰ পৰা কালাৰটো কৰিব আৰু ভাবিছিলোঁ ৰোজাৰ আগে আগে হৈ যাব কিন্তু আজিতো 29 তাৰিখ 29, 30, 1, 2, 3 তাৰিখৰ পৰা ৰোজা হ'লে 2 তাৰিখে ৰাতি উঠিবই লাগিব আমি নহ'বই চাগে আৰু একো নাই বাৰু কি কয় চাফা চাফা কৰি থাকোঁতে মোৰ টাইমটো পাছ হৈ যাব নহ'লে আৰু ৰোজা ৰাখি এনে বহি থাকিব লগা হ'লে আৰু কিবা বেয়া লাগি যায় গা চা বেয়া লাগে তাতে একো মানুহ নাই মানুহ লগত থাকিলেও ভাল লাগে ন দিনটো তেনেকৈ পাৰ হৈ যায় গম পোৱা নাযায় আমাৰ ইয়াতে মানুহ নাই মই তেনেকৈ কাম বন কৰিয়ে ব্যস্ত হৈ থাকিম ৰোজাকেইটা এনেকৈ পাৰ হৈ যাব ভালো লাগিব আৰু কি ক'ম আৰু আপোনালোকক চাই থাকিব ভিডিঅ'টো মই যদি আকৌ কণ্টিনিউ কৰিব পাৰোঁ কৰিম নহ'লে আকৌ চাগে কালিৰ পৰাই মনে নাই ভিডিঅ' কৰিব একদম সঁচা কথা কিন্তু মানে ভিডিঅ' নিদিলেও সেই চেনেলটো মানে এয়া হৈ যায় ন আপোনালোকেও ভাবিব এদিন দিয়ে এদিন নিদিয়ে তেনেকুৱা গোটেইখন ধূলি ধূলিয়ে আৰু এতিয়া মোৰ একদম গোটেই গা বগা হৈ গৈছে সদায় মই এইকেইদিন গধূলিয়ে আজান দিয়াৰ পিছত মাজতেতো যিদিনা টাইলছৰ কাম কৰিছিলোঁ সেইদিনা ৰাতিপুৱা 10:30 বজাত গা ধুইছোঁ মানে গোটেই চাফা কৰি পুটি মাৰাৰ পিছত গোটেইবিলাক চাফা কৰি নহ'লে আকৌ যিবিলাক লেতেৰা আছে চব গোৱালত উৰি উৰি যায় একে কলা কলা হৈ যাব কিচেনৰ বস্তু গোটেইখন ইয়াতে গেছ চাওক ক'ত থৈছোঁ তলত থ'ব লগা আছে বজাৰ ইয়াতে চিলিণ্ডাৰ ইয়াতে চব একদম অৱস্থা একেবাৰে বেয়া আৰু বাথৰুমৰ এই কি কৈছোঁ ইয়াতে থাকিব বেচিন হা সেইকাৰণে এইখিনি টাইলছ লগাইছোঁ আৰু এই টাইলছটো যে মানে মোৰ বহুত বেছি ভাল লাগিছে আপোনালোকৰ পৰা কেনেকুৱা লাগিছে ক'বচোন আৰু তলৰখিনি আমি কিয় বেলেগ দিলোঁ জানেনে মানে আমাৰ বেচিনটো থাকিব ইয়ালৈকে হা হ'লে এইখিনি বস্তু কেবিন থাকিব দেখা নাপায় আৰু এই টাইলছটোৰ পাৰ পিচ এটা এটা পিচত লৈছে 110 টকা নে 20 টকাকৈ সেইকাৰণে আৰু আমি বেছি পইচা খৰচ কৰিব মন নাই এনেই খৰচ হৈ আছে তলৰখিনি কিয় বেলেগ দিলোঁ চাওক ডিজাইন টাইপ হাঁহিয়ে উঠিব মিষ্টেক হৈছে কি কৰিলে মানে এইখিনি টাইলছ এইটো ইমান দাম ন আৰু ফ্ৰণ্ট কেমেৰাটো অলপ বেলেগ লাগিলে কিন্তু বেক কেমেৰাটো আপোনালোকে গম পাইছে মানে বহুত বেছি ভাল লাগে যদি আমি এইখন ৱালতো কমপ্লিট টাইলছ লগাই দিওঁ তেতিয়াও ভাল লাগিলে হয় কিন্তু পুটি কাটা হৈ গ'ল আৰু ইমান এক্সট্ৰা খৰচ কৰিব মন নাই বহুত বেছি খৰচ হৈ আছে আৰু এইখিনি আগৰ পুৰণা টাইলছ আছিলে মানে বাথৰুমৰ টাইলছ আছিলে এইটোতো একদম তলৰখিনিটো কিটচেনত যে লগাইছিলে তাৰে দুটামান পিচ আছিলে কেবিনটো যিহেতু আমাৰ বেচিনৰ মানে ইয়ালৈকে থাকিব হ'লে গোটেই ৱালখন ঢাক খাই থাকিব জাষ্ট পানী পৰিলে যাতে বেয়া নহয় সেইকাৰণে টাইলছটো লগোৱা যায় ন এইখিনি যিটো ঢাকে খাই থাকিব সেইকাৰণে আমি আগৰ যিটো অনা পুৰণা টাইলছ আছিলে সেইটোৱে দি দিলোঁ আৰু ওপৰৰখিনি ওপৰৰ পাতটো ওলাই থাকিব সেইকাৰণে নতুনটো দি দিলোঁ মাথা লাগিব মানে মাথা লগাইছোঁ আৰু মই কি কৰিম ইমান বেছি মানে বহুত বেছি খৰচ হৈছে আৰু আজিকালি বস্তুৰ ইমান দাম বাঢ়িছে মানে ক'বই নালাগে চবেই জানে ঘৰৰ কাম কৰা মানুহবিলাকে ভিডিঅ'টো আৰম্ভ কৰাৰ লগে লগে এনেকৈ পলাই যাব ওলাইছিলে আপুনি হেল্ল' এভৰিৱান আকৌ আজি বহুদিনৰ মূৰত মানে এই ভিডিঅ'টো কেনেকৈ কৰা হৈছে 2-3 দিনৰ মূৰে মূৰে অলপ অলপ ক্লিপ কৰি আছোঁ ক্লিপ মানে লগাই লগাই কিনে এডিটিং কৰিব লাগিব আৰু আজি আকৌ 3 দিনমান পিছতে আপোনালোকক লগ পাইছোঁ
মানে ঘৰৰ কাম কৰি আছে বিজি আছো আৰু পুৰা লেতেৰা ঝাৰু মাৰি থাকিব লগা হৈছে আৰু ঝাৰু মাৰি মানে কঁকালৰ বিষ এইফালে খানাটো এই গেছটো বোলাই আছে তলতে বনাই আছোঁ আজি কিমান দিনৰ পৰা কিটচেনটো হৈছে যদিও মানে নিব পৰা নাই লেতেৰাৰ কাৰণে ইমান ধূলি ওলাই পুটি মৰাৰ পিছত চিৰিচ মাৰিলেতো জানেই পূৰা বগা বগা হৈ যায় আৰু চুলিখিনিও মোৰ পূৰা লেতেৰা হৈ আছে এনেও নুধুওঁ এনেকৈ থাকক আৰু কিমান দিন লাগে পাত্তা নাই সদায় মানে সেইকেইদিন টাইৰেছ লগোৱাৰ পৰা চুলি ৰেগুলাৰ ধুই ধুই পূৰা আকৌ চুলি আগৰ নিচিনা হৈছে যোৱা হৈ আছে সেইকাৰণে থাকক লেতেৰা হৈ থাকিলেও থাকক আৰু একেলগে কাম মানে কমপ্লিট হ'লেহে ধুম আৰু তিনিদিন চাৰিদিনমান লাগিব চাগে আৰু এতিয়া যাব ওলাইছোঁ কালাৰ আনিবৰ কাৰণে ঘৰৰ কাম মানে হৈয়ে গ'ল আৰু ক'ব গ'লে কালাৰ কি কয় পুটি তাৰপিছত প্ৰাইমাৰ চিৰিজ হৈ গৈছে জাষ্ট কালাৰটো বাকী আছে আৰু কালাৰটো কি কৰোঁ ভালকৈ ডিচাইড কৰিব পৰা নাই গুগলত চাৰ্চ কৰি চাইছোঁ কিবাকিবি কালাৰ তথাপিও দোকানত গৈ কেনে মানে ভালকৈ চালেহে গম পোৱা যাব চাগে গেছটো অফ কৰাই নাই চিলিণ্ডাৰটো অফ নকৰিলে বহুত টেনশ্যন হৈ থাকে ন কি হৈ যায় আৰু চাই থাকিব ভিডিঅ'টো আপোনালোকে আধৰুৱা হৈ আছে মই ভাবিলোঁ কমপ্লিট কৰোঁ ভালকৈ দেখাবৰ কাৰণে লাজো লাগে গোটেইখন খেলি মেলি একদম লেতেৰা পূৰা মানে বহুত বেছি লেতেৰা এই ৰুমটো চাওক ইয়াতে ভঙা চিঙা কৰি গ্ৰিলবিলাক লগাইছিলোঁ যে আকৌ পুটি কাটি মানে ঠিক কৰিছে আৰু এইটো ৰুমতো মানে পুটি কাটিব লাগিব বোলে আমি ভাবিছিলোঁ যে চিৰিজ মাৰি কেনে কালাৰ কৰিলে হৈ যাব কিন্তু মানে আগৰ যিটো মিষ্টেক কাম কৰিছিলে বহুত বেয়া কৰিছে বুলিয়ে কৈছে এনেকৈ কালাৰ মাৰিলে মানে ভাল কালাৰটো মাৰিলে গোটেই পাত পাতকৈ গম পোৱা যাব সেইকাৰণে আকৌ বোলে এইটোত পুটি কাটিব লাগিব তাকে কি কৰোঁ চাই লওঁ আৰু মানে বাজেটৰো কথা আছে ন ইমান খৰচ হৈছে তাতে আকৌ এইবিলাক ক'লেও পটককৈ কৰোঁ বুলিও কৰিব নোৱাৰি ঠিক আছে বহুত পক পক কৰিলোঁ যাওঁগৈ এতিয়া কালাৰ আনিবৰ কাৰণে আৰু মিষ্টাৰৰো অফিচ বন্ধ আছে যে সেইকাৰণে এইকেইদিনতে কামটো আগবাঢ়িলে ভাল হয় আৰু নহ'লে চোৱা চিতা কৰা মানুহ নাই মইনো কিমান চাম নে কি কয় আপুনি বাপৰে কি হয় চাবি দেখিছে আপোনাৰ একো হিচাপ নাথাকে ইয়াতে দেখিছোঁ মই ইয়াতে একো হিচাপ নাথাকে মোক লেকচাৰ মাৰে আৰু কয় ময়ে একো নাজানো নিজৰে একো হিচাপ নাথাকে কিমান পৰিব টোটেল বস্তুটো বনাই ক'ত আমাৰ ইয়াতে কি কি লাগিব ইয়াতে আপোনাৰ আছে এই ব্লেক আছে এটা এটা মাটি টাইপৰ ৰেড আছে ইমান পৰিব ধুনীয়া এইটোৱে লাগে আমাক ন অফ হোৱাইট থেংক ইউ ক'ত লগাই চাম এইটো চাওক
Hi everyone, dukano pra hello mane color or color to apnalok dekhale okon mane ki koy color black na thake no banabo lage take machine ot banai dilo aro amar color to hol milky off white ekdom light color maile bhal lebe je eta amar furniture bile kuden hoy no teneke aro bapre iman dam beshi bahut beshi dam bostu bila kor over dam bari goise আৰু এতিয়া খানা বনাব লাগিব মানে ভাত পানী পুৰা কুকালৰ বিহ হৈ গৈছে মোৰ একদম চাৰু মাৰি মাৰি ৰুমত চুলি চুলি সাউকে নেকা জংপং হৈ আছে একো মানে কৰিব মন নাযায় দেহাৰ একো যত্ন নোহোৱা হৈ গৈছে নিজৰ